लक्ष सम्पर्क अधिक सूचना अरविन्द केज्रिल आसेबे पहचवे देखा पैँतिस केज्रिवाल भुवनश्वर विमान से सीधा सड़क सिधासल स्टेट गेस्ट हाउस कुेस्टस पहचवे सिधासँग देखाउँछ बर्तन मंच प्रस्तुत हैक अझै सामाजिक न्याय अभियान ওচা সামাজিক ন্যায় অভিযান পক্ষ প্ৰস্তুতি কৰা তিনোটি প্ৰসংগৰে বিশেষ কৰি এতিয়া আলোচনা হ'ব গোটেইটো প্ৰথমে হ'ব আপ্ৰ কৰ্মক কেজৰিৱা গুৰুমন্ত্ৰ দে কিভাৱে সংগঠন মজবুত হ'ব কাংকিনা আ মাত্ৰ অধাই মাছ ৰা নিৰ্বাচন সেই কিভাৱে সংগঠন মজবুত হ'ব কেও ক' নিচন সেনে প্ৰাৰ্থী দেউতি কেগঠন মজবুত ৰকত বিস্তৃতভাৱে আলোচনা কৰাত তো গুৰুমন্ত্ৰে তা সৈতে সবুঠি বড় কথা হ'ল আজি য' কেজৰিৱাল আছুচা তিনোটি প্ৰসংগৰে আজি আলোচনা এঠি হ'ব যা সামাজিক ন্যায় অভিযান পক্ষুৰু দিয়া যি বাৰ্তা আমাক সূচনা মিছে যে সিধাচল ভাৱে দলিত উপেক্ষিত এছ চি এছ টি এই সমষ্টি কিভৰিভাৱে য়ায় মিলিব নাইণ্টি ফ'ৰ প্ৰতিশত চৌৰ নাই প্ৰশত ৰৈ এছ চি এছ টি দলিত কি শিক্ষা ক্ষেত্ৰতে সামাজিক ক্ষেত্ৰৰে বিভিন্ন অৰ্থনীতি ক্ষেত্ৰত কিভাৱে ওলাব যি ভাৱে খি দুৰ্নীতি হৈছিল যি ভাৱে কিছু মুষ্টিমেয় খি মালিক মানে খি লুট কৰি ৰখিছিল কিন্তু এপৰ্া কোনদি বাজ্য়প্ত হৈ কিন্তু সম্পতি বাজ্য়া হ'ব সেই প্ৰসংগৰ এতিয়া আলোচনা হ'ব আৰু তাতে যৌল ভাৱে দিল্লীৰে কেজৰিৱা মুখ্যমন্ত্ৰী হোৱা

গোটেই প্ৰকাৰ দুই হাজাৰ উনৈছ নিৰ্বাচন কিভাৱে দলিতীতি কৰা দলিত পলিটিক্স জন্ম নেব তাকি গোটেই প্ৰকাৰ এঠি মূলদুৱা পেষ কৰি যোনভাৱ ভাৱে আলোচনা কৰা শিক্ষাঞ্জনা কথা কুহু কৃষ্ণসাগৰিয়া কথা কুতু এনে দীৰ্ঘদিন ধৰি দলিত আন্দোলন কৰি আছো কিভী ভাৱে সিমান শিক্ষা ক্ষেত্ৰত সোটা মিলিব তুণু এইচব প্ৰসংগৰে পূৰাপুৰি ভাৱেৰে দীৰ্ঘদিন ধৰি আন্দোলন কৰি আছো যোন কংগ্রেসর বহিষ্কার হওয়া পড়ি তো নিশ্চিতভাবে আমি এটি দেখা যে প্রকৃতের এ মঞ্চে সে কোণ আহ্বান দে মনোজ लक्ष्मीधर महापात्र सीधासखद जब भी लोअर पीएमजूर एने सूचना दे बर्तन मंचर प्रस्तुति कार्य चली अरविंद केजरीवाल आहुँचे भुवनेश्वर विमान बंदर सड़क स्टेट गेस्ट हाउस को, को जीवे और जो भी सामाजिक न्याय अभियान ओडा नाँ से जो बानरटे प्रस्तुत कर पूर्वतन मंत्री तथा पूर्वतन कंग्रेस नेता श्रीकांत जेना रही कृष्णचंद्र सगरिया रही पूर्वतन कंग्रेस विधायक सहित अरविंद केजरीवाल आसूच्ची समावेश दलित मान कि दाबी मिल সেই এর আহ্বান দিয়ে যাবে মাত্র কিছুদিন রয়েছে সাধারণ নির্বাচন ই আখি আগে রাখি কিভাবে সে কথা কিন্তু তাকে অপেক্ষা রয়েছে লফিধর গোটে কথা স্পষ্ট করতু কবল দলিত মান অধিকার কুড়ি এস সি এস টি এবং অন্য যে পছুয়া বর্গ রয়েছেন সে সমাবেশের কথা নেতা কেবে না আগামী নির্বাচন কু সে কথা রাখ দেখন্তুধাখে এইটাৰ গোটেই নিৰ্বাচন পৰা এইচু কৰা অছ ৰা সাধাৰণ নিৰ্বাচন তুণু চিধাচল মানে সহিব কথা যে দলিত মানৰ চৌৰাই প্ৰশত ভোট ৰৈছে দলিত মানৰ এই দলিত মানে মুখ্য ভূমিকা লিভা নিৰ্বাচনলৈ সেই ভোট যা দিয়ে সেই জিতৰ্ঘদিন ধৰি উপেক্ষিত উপে কৰা কৰি আছুন অন্ায় কৰা আজি পৰ্যন্ত মণ্ডল কমিশন ৰাজ্যৰে লাগু হেল নাই শিক্ষা ক্ষেত্ৰত স কোন প্ৰকাৰ সহায়তা দিয়া গলা নাই তো নিশ্চিত ৰূপে যুঁজ দলিত ভোটে যোন এছ এছ টি ভোট্ৰে চৰকাৰ গঠন হ'ল কিন্তু চৰকাৰ আজি পৰ্যন্ত সেইমানক উপেক্ষা কৰি আছু সেই প্ৰতি অন্ায় কৰি আছু সেইপাই সামাজিক ন্যায় অভিযান মঞ্চ কৰা যায়কিৰি এই মঞ্চ জৰিয়তে হি আন্দোলন কৰা যাওঁ দীৰ্ঘদিন ধৰি আপোনাৰ দেখি থাকে কৃষ্ণ চগৰিয়া শ্ৰীকাঞ্জনা এই মানে উভয় মিিত ভাৱে এইভাৱ মঞ্চ গঠন কৰি আন্দোলন করে আসুকছেন এবং বিভিন্ন সভা সমিতি করে আসুছেন যা কি আজ বর্তমানে সামাজিক ায় মঞ্চ অরিন্দ কেজর ডাকা যাই কি দিল্লি মুখ্যমন্ত্রী অরবিন্দ কজর ডাকা কি এই সভা করা লোয়ার পিএমজি তো সিধা বার্তা এঠু পাই। তো দলিত কথা কে এসএসটি কথা কইবে। সেই ভোট নেবে তো নিশ্চিত ভাবে আমি ক যে আজি সভা হচ্ছে নিশ্চিত আমি সমীকরণ তয়ারি করি এটি মূলধু পড়ব যে দলিত এবং এসএসসি কথ কে সেই সেই মানে ভোট baby.